हम लोगों का घर का डेकोरेशन है। हेलो फ्रेंड्स, वेलकम टू माय यूट्यूब चैनल। आज दीपावली সকলো লৈ দীপাবলী শুভকামনা থাকিল। সো ফ্রেন্ডস, এতিয়া মই বনাম রঙ্গলি, তার কারণে আর্ট করব করে লৈ চক পেন্সিল আর মই এইখিনি রঙ্গলিটো বনাম। আর ইয়া চাক মই চক পেন্সিল ফুলটো আঁকি লৈছো। রঙ্গলিটো বনাবৰ কাৰণে লৈছো চাউলৰ গুড়ি আৰু এইখিনি মই ৰং লৈছো দেখুৱাইছো। এতিয়া মই রঙ্গলি বনাই আছো আৰু মোৰ দিদিয়ে ধৰিছে মোবাইল। এতিয়া আমি তিনিজনী মিলি রঙ্গলি বনাই আছো। এটা বনাইছো, তাতে আৰু এটা বনাম। হেই, রঙ্গলিটো বনোৱা হলে প্ৰায় ই দিছান। আমি এতিয়া এইটো বনাই আছো। এই রঙ্গলিটো চাক চক পেন্সিল দিয়ে এইটো জুনমণি আঁকিছে। এতিয়া মই রঙখিনি হে দি যাম। এই কালটো আহিছে, কালটো কালটো কি চাইছে, কালটো বুলি কি দি কালটো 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 রঙ্গলিবিলাক চাই আছে, কার রঙ্গলি বেশি ভাল হয়েছে কালটো। এতিয়া আরো লাগে চাই আছে রঙ্গলিবিলাক। নিশ্চয় আমার লগত রঙ্গলি দি আছে। হাতখন হাতখন হাই কো, হাই কো, হাই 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 বাই। রঙ্গলি বনাই বনাই রাতিয়ে হয়ে গেল। এসাক আমার এই রঙ্গলিটো হয়ে গেছে। আর এটা বনাইছো দেখুৱাইছো। এইটো বনোৱাটো প্ৰথমৰ পৰা দেখিছে। এইটো এটা বনাইছোঁ, কিন্তু আৰু এটা বনাইছোঁ, দুটা ৰঙ্গলি। এইটো এটা এইটো মানে এণ্ডাৰ হৈ যোৱাৰ কাৰণে বেছি ডিজাইন কৰিব নোৱাৰিলোঁ, আৰু আছিলে সেইখিনি কৰাই নহ'ল। এতিয়া মই জ্বলাই আছোঁ চাকি, আৰু মই এতিয়া চাকি দিম। এয়া চাওক আমাৰ চাকি দিয়া হ'ল আৰু কিমান উজ্জ্বলি উঠিছে চাবলৈ। ইয়াতে ভাল লাগিছে, আপোনালোকক কেনেকুৱা লাগিছে জনাব। হেল্ল' ফ্ৰেণ্ডছ, হেপী দিৱালী। আমাৰ ফালে লাইনটো গৈছে, ইমান বেয়া। আৰু প্ৰসাদ আছে, লগতে প্ৰসাদৰ কাম কৰি আছোঁ। আৰু এতিয়া জানমণি ধৰিব মোবাইল। হাই, আমি জনাম চাকি, ধৰ মোবাইল। এই এতিয়া মই প্ৰসাদৰ যোগাৰ কৰি আছোঁ। চ' ফ্ৰেণ্ডছ, আমি দিবলৈ কেনে প্ৰসাদ কাটি আছোঁ, আৰু মই কাটি আছোঁ তিয়ঁহ। আৰু তুমি কেনে দিছা, আপেল আপেল কাটি আছে। কাৰেণ্ট নাই, লাইন টু নাই, দুখীয়া লাগি আছে আজি দিনত, লাইন নাই। কি দুখ হয় দুখ হয় তেনেহ'লে ভাবকচোন আপোনালোকে। আমার প্রসাদ কাটা হয়ে গেল, এয়া চাওক। আর এটা হয়েছে চাউলের প্রসাদ। পূজাৰ সকলোবোৰ বস্তু মই যা যোগাৰ কৰি দিলোঁ, এতিয়া দেউতাই কৰিব পূজা। চ' ফ্ৰেণ্ডছ, কাৰেণ্ট আহি পালে কোনোমতে, আৰু ইয়াৰ চাওক মই ৰংগলি বনাইছোঁ। হেপী দিৱালী ফ্ৰেণ্ডছ। চ' ফ্ৰেণ্ডছ, এতিয়া মই আমাৰ ঘৰখন দেখুৱাম আমি কেনেদৰে সজাইছোঁ ঘৰখন। তেনেহ'লে বলক ঘৰৰ ভিতৰলৈ যাওঁ আমি। এইটো আমাৰ বাহিৰৰ ছাইড। এতিয়া আমি ভিতৰলৈ গৈ আছোঁ। এয়া চাওক আমাৰ ঘৰৰ লাইটিং আৰু ৰংগলি দুটা কিছু দেখুৱাইছোঁ, আকৌ দেখুৱাইছোঁ মই ৰংগলিবিলাক। এতিয়া আহিছে আমাৰ ঘৰলৈ ইহঁতে, মানে ইহঁতে মানে আগত আহিছে। এতিয়া দিদি আহিছে, দিদি চাইছে মোৰ লগত কিমান মম আছে। অলপ পিছতে মই ফোন
Bom kintu lobole he khuje kintu phuta bale phor kore ako malo eya he kotha e khisi mone asu etia etia ami hokoloi mili sobji geti asu khisiri hoi ase ami je sobji geti asu hokoloi ya sak ba jati la kati asu aru moi alu kati asu moi squash kati asu aru moi eta hoi moi etia junmoni ahi paise aru ami amar puja hoise ami etia हेवा करि बोलै जाम त साइ थाकक रंगोली बनै छिल त ते मोर टाइम नसिले म एतिया आइसु मैले गुसी गसिल घर लै चाकि जलाब कारणे एतिया आइसे आमी एति हेवा करि बोलै जाइसु अपनै के साइ थाकक नाही हेवा करि आस्ते एतिया हकलै हेवा करि आसे आमी जिखिनि आसु आरो आमार घरर पूजा होय गल आमी एतिया बम फुटा बम फुटे हकलै मिले बम फुटाम मय फुटाम মই এটু ফুটাম কল এতিয়া মই আকু কল গছ ফম ফুটাম ইয়াক দিছিলি নোৱাৰিলে দেখাব কোন দেখা এই যে এতিয়া সবাই থাকো ৰাজলিব ইয়ে ভাইটি এতিয়া জ্বলাব দে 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 সব কৰিবা ফুটাব জ্বলা জ্বলা আপোনালোকে চাই আছে হৈছে আমি এতিয়া বম ফুটাবলৈ যাই আছো ঘৰৰ বাহিৰত মানে ঘৰৰ ফুটাও আৰু মই বম লৈছো মোক কিন্তু বহুত ভয় লাগে দেই বম ফুটাবলৈ মই এবিলাক ফুটাই দিম দেখাই না দেখোন এন্ধাৰ হৈ গ'ল লাইটমেন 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 বৰ এই বৰ মই বম ফুটাম ই এন্ধাৰ আমি এটা যাই আছো বম ফুটাবলৈ আৰু তো মই একদমেই ভয় কৰো আপোনালোকে চাই থাকক তেনে হলে তুই তো ভয় কৰা কই বৰ কোৱা ইয়ে মই এতিয়া বম ফুটাম মই চকলেট বম লৈছো আৰু চাং এ আই চুপ এতিয়া মই চালুক বম ফুটাম মোৰ হাতত আছে মমবাতি অহ এইটো চাই দিম মই তো ফুটালো দেখাই পাইছে আর এতিয়া ভাই চালুক বোমা ভাইটিয়ে ফুটাবো মোর হাতত আছে চালুক বম আর আমি দুজনে চাই থাকিম আমি সারি জনি চাই থাকিম মমটা লৈ আহিছে এতিয়া জুনমনি বম ফুটাবো বম তো দেখা এতিয়া মই ফুটাম আপোনালোকে চাই থাকিব এতিয়া জুনমনি ফুটাবো বম আছে বম ফুটাই ভয় লাগি আছে তে ভালকে কৰ ইয়া বম এবাৰ কৰিছিল হনে আকৌ এবাৰ কৰিব পান হে নফুটাবি ন এতিয়া মোক ফুটাব আমাৰ কালটো যে ক'ত গ'ল বমৰ শব্দ শুনি বহুত ভয় খাইছে ঘৰত নাই এতিয়া আমার চিন্তা হয়ে গেছে কলই যে গল আজি আমি তাম্মাম বম ফুটাইছি অলভে দেখুয়াইছো আপনলক এতিয়া প্রখাত লৈছো খাবলৈ এতিয়া মই প্রখাত খাবলৈ লৈছো কোন ফুটটো পিন্ধি লৈলো আ লৈছো এতি মই খাব কি হল দেবি দেবি তাকে কোন মানে হুম
Happy Diwali meri taraf se bahut bahut shubhkamna ye hum logo ka ghar ka decoration hai kaisa lag raha hai aapko dekh ke tum bhi kuch bolo comment mein bataiye zarur ha eti amar khisori hoise eti ami kham mor dekhun thali kon dekhai na jay ei kon hoise mahir thali ami ta khai asu Kisah ini, emang terus terusan. Mau jalan aja.